হেল্ল' এভৰিওৱান, মই শিখাই আপোনাক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ আন এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনাক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে, ভালে কুশলে থকাটোকে বিচাৰোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ, মই বনাবলৈ লৈছোঁ আজি পেৰা। এয়া নন্দিতা আৰু মই দুইজনীয়ে বনাম পেৰা, আৰু আপোনালোকক ভাবিছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত। আপোনালোকেও এনেদৰে বনাব পাৰিব, একেবাৰে সহজ হয় আৰু খাবলৈ একদম হোটেলৰ নিচিনা লাগে। আপোনালোকেও এনেদৰে বনাই খাবচোন আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, মই দেখুৱাই দিম কেনেকৈ বনাইছোঁ, কি কৰিছোঁ সকলোখিনি। আৰু লগতে এইখিনিতে আপোনালোকক ক'ব বিচাৰিছোঁ যে মোৰ চেনেলত যদি আপুনি প্ৰথম হয়, প্ৰথমবাৰৰ বাবে যদি মোৰ ভিডিঅ' চাই আছে, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব আৰু ৰেচিপিটো বন্ধুবৰ্গৰ লগত ফেচবুক ইনষ্টাগ্ৰাম আদিত শ্বেয়াৰ কৰি দিব। পেৰা বনাবৰ কাৰণে ৰেডি হৈছোঁ আৰু কেৰাহী এটা ৰেডি কৰি লৈছোঁ। তাৰপিছত এয়া লৈছোঁ দুটা আমুল তাজা, হাফ লিটাৰ হয়, এটাত হাফ লিটাৰকৈ আছে, মানে এক লিটাৰ আমুল তাজা গাখীৰ লৈছোঁ। আপোনালোকে গৰু গাখীৰো ল'ব পাৰে। এতিয়া গাখীৰখিনি কেৰাহীটোত দি লৈছোঁ। গাখীৰখিনি কেৰাহীটোত দিয়াৰ পিছত এতিয়া গেছটো লাহেকৈ জ্বলাই দিছোঁ। এতিয়া এইখিনি উতলিবলৈ দিব লাগিব আৰু হেতা এখনেৰে এনেকৈ লৰাই থাকিব, তলত জমি যাবলৈ নিদিব। এনেকৈ ছাইডত যে যিখিনি লাগি লাগি ধৰে সেইখিনিও এৰুৱাই এৰুৱাই দিব লাগে এনেকৈ। আৰু এয়া চাওক, অলপ সময়ৰ পিছত এয়া গাখীৰখিনি ধুনীয়াকৈ উতলিবলৈ ধৰিছে। এতিয়া আমি এইখিনিতে দিব লাগিব চেনি। ইয়াৰ কাৰণে চেনি এয়া লৈ লৈছোঁ চাওক, আধা লিটাৰ, এক লিটাৰ গাখীৰ দিছিলোঁ যে তাৰ কাৰণে লৈছোঁ মই আধা কেজি চেনি। এতিয়া এইখিনি চেনিখিনি ইয়াতে দি দিছোঁ। চেনিখিনি দিয়াৰ পিছত এনেকৈ লৰাই থাকিব লাগিব, ঘনাই লৰাই থাকিব আপোনালোকে। আৰু গেছৰ ফ্লেমটো একেবাৰে হাই কৰি থৈছোঁ, তেতিয়া সোনকালে গাখীৰখিনি শুহি যাব আৰু মানে সোনকালে হ'ব আৰু, কিন্তু ঘনাই লৰাই থাকিব লাগিব গেছৰ ফ্লেমটো যদি হাই কৰি ৰাখে। এয়া চাওক, আধা ঘণ্টামানৰ পিছৰ এয়া গাখীৰখিনি উতলি উতলি অকণমান ডাঠ হ'বলৈ লৈছে আৰু, অকণমান ডাঠ হৈছে আৰু। এয়া ছাইডটোতো লাগি লাগি ধৰিছে যে এনেকৈ এৰুৱাই এৰুৱাই দিব। আৰু আধা ঘণ্টাৰ পিছত দেখুৱাইছোঁ, ফাইনেলি এঘণ্টা হৈছে। এয়া এঘণ্টামানৰ পিছত চাওক, এয়া গাখীৰখিনি আৰু অলপমান ডাঠ হৈ গৈছে, লৰাই লৰাই একদম নন্দিতাৰ হাত বিষাই গৈছেগৈ আৰু বোলে। এয়া লৰাই থাকিব এনেকৈ এইখিনি সময়ত, যে আৰু মানে গেছৰ ফ্লেমটো পাৰিলে কমাই দিব এইখিনি সময়ত, কাৰণ মানে বেছিকৈ ছাইডত লাগি লাগি ধৰে যে ছাইডৰখিনি এৰুৱাই এৰুৱাই আনিব আৰু মাজৰখিনিও ঘনাই লৰাই থাকিব আৰু অলপ সময় উতলাব লাগিব। নন্দিতাই লৰাই আছে, নন্দিতা লৰাই লৰাই হাত বিষাই গৈছেগৈ আৰু। এয়া অলপমান সলাই দিওঁ, ময়ো লওঁ তাইও লৰাই, দুইজনী কথা পাতি পাতি এনেকৈ ওচৰতে ৰৈ ৰৈ লৰাই আছোঁ আৰু। সেইখিনি উতলি থাকে মানে আৰু অলপমান ডাঠ হয় মানে। এয়া ভাবিছোঁ আপোনালোকক আৰু এটা কথা জনাই দিওঁ, মোৰ মানে সিখাবৰা কিটচেন এণ্ড ব্লগ বুলি ফেচবুক পেজ এটাও আছে, আপোনালোকে যদি চোৱা নাই গৈ পেলাই আপোনালোকে পেজটো ফ'ল' কৰি ল'ব। ইনষ্টাগ্ৰাম এটাও খুলি দিছে আমাৰ ল'ৰাই, মানে ফটো দিওঁ তাত, যদি আপোনালোকে চাব বিচাৰে কিনো ফটো দিছোঁ বুলি ইনষ্টাগ্ৰামত, তেনেহ'লে আপোনালোকে সিখাবৰা বুলি মাৰিলে ওলাব আৰু সেই ইনষ্টাগ্ৰামটো আপোনালোকে ফ'ল' কৰি দিব। চাওক, 15 মিনিটমান সময়ৰ পিছত আকৌ দেখুৱাই দিছোঁ আপোনালোকক, এইখিনি ইমানখিনি পাইছেগৈ আৰু, এইটো পৰ্যায়ত আছে পেৰাখিনি আমাৰ, মানে পেৰা হ'ব আৰু গাখীৰখিনি এয়া। আৰু এইখিনি সময়তে আপোনালোকে পেৰাখিনি যদি অকণমান সৰহ কৰিব বিচাৰে তেনেহ'লে এয়া ইয়াতে ময়দা দি দিব। এয়া মই দুচামুচমানৰ জোখেৰে ময়দা লৈছোঁ, ইয়াতে অকণমান দি দিছোঁ। দি পেলাই এইখিনি আকৌ 10 মিনিটমান সময় একদম পগাই পগাই এনেকৈ ধুনীয়াকৈ ময়দাখিনি সিজাকৈ গাখীৰখিনিৰ লগত মিক্স কৰি কৰি একদম ভাজি ল'ব, মানে সিজাই ল'ব আৰু, পগাই ল'ব এইখিনি। এয়া চাওক, ময়দাখিনি দিয়াৰ পিছত 10 মিনিটমান সময় এইখিনি পগাই ল'লোঁ। লোৱাৰ পিছত এতিয়া এইটো জোখতে এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি কাঁহী এখনলৈ উলিয়াই ল'ম। কাঁহীখনলৈ দি দিয়াৰ পিছত এইখিনি এনেকৈ হেতা এখনেৰে লৰাই লৰাই অলপমান ঠাণ্ডা কৰি ল'ব। ঠাণ্ডা হোৱাৰ লগে লগে এইখিনি ডাঠ হৈ পৰিব। এইখিনি এয়া ঠাণ্ডা কৰি আছে। এয়া চাওক, ঠাণ্ডা লাহে লাহে ঠাণ্ডা হ'বলৈ লৈছে আৰু, নন্দিতাই এনেকৈ ধুনীয়াকৈ লৰাই আছে, লৰাই লৰাই ঠাণ্ডা কৰি আছে। এয়া অলপমান গোট বান্ধিছেগৈ আৰু, প্ৰথমে যিটো কণী আছিলে তাতকৈ দেখিছেনে এইটো গোট বান্ধিছে। এয়া এনেকৈ দিলে লাড়ু এটা হৈছেগৈ, এইটো চাওক।
এচাম একদম ভালকৈ ঠাণ্ডা হোৱাৰ পিছত এইখিনি মই আটা মঠাৰ নিচিনাকৈ একদম ধুনীয়াকৈ মঠি ল'লোঁ আৰু ইয়াতে অকণমান ঘিউ লগাই দিব। এচাম অকণমান ঘিউ লগাই লগাই এনেকৈ মঠি ল'ব ধুনীয়াকৈ। এয়া দেখিছেনে, নিশ্চয় ধৰিব পাৰিছে, একদম আটাৰ নিচিনা এনেকৈ ডো এটা বনাই ল'লোঁ। এইখিনি এতিয়া অলপ অলপকৈ এনেকৈ চিকি চিকি এইখিনি এনেকৈ গোল কৰি পেলাই আৰু বনাই যাম। এইফালে এয়া কাঁহী এখন লৈ লৈছোঁ আৰু এয়া গোল কৰি গৈছোঁ। অকণমান এনেকৈ পেৰা যিটো ভাজ হয় নহয় এনেকৈ অকণমান টিপি দিব লাগে। তাৰপিছতে এচা আমাৰ পেৰা একদম ৰেডি থৈ গৈছোঁ। এটা জোখতে মই গোটেই পেৰাখিনি বনাই ল'ম আৰু। চাওক এইখিনি পেৰা হৈ গৈছে, এইটো ষ্টাইলত এইখিনি বনাই ল'লোঁ। তাৰপিছত আকৌ বেলেগ এখন কাঁহী লৈছোঁ, সেইখনত মানে বেলেগ এটা ষ্টাইলত বনাওঁ। এনেকৈ দি চেপেটা কণ দিওঁ, এইটো অকণমান এনেকৈ গোলকৈ দি পেলাই এনেকৈ টিপি দিছোঁ, কাৰণ বোকা ঘাটৰ পেৰাবিলাক যে কিমান ধুনীয়া ধুনীয়া বেলেগ বেলেগ ডিজাইনত বনাই দিয়ে। এয়া চাওক কেইটামান এইটো ষ্টাইলত বনাইছোঁ, এনেকৈ অকণমান এনেকৈ টিপি টিপি দিছোঁ ওপৰ ছাইডটো। ফাইনেলি আমাৰ পেৰা গোটেইখিনি বনাই কৰি হৈ গ'ল। এয়া চাওক এইখনত এইখিনি, তাৰপিছতে এখন থালিত এইখিনি, এইকেইটা দেখিছেনে ডিজাইনকেইটা যে মই কৈছিলোঁ বেলেগ ডিজাইনৰ বনাম বুলি, সেইকেইটা কেইটামান তেনেকৈ বনাবলৈ চেষ্টা কৰিলোঁ বোকা ভকাটৰ পেৰা ষ্টাইলত। তাৰপিছতে কেইটামান চেপেটা কৰিয়ে দিলোঁ। তাৰপিছত এইখন কাঁহীটো আছিলে আৰু কেইটামান, কিন্তু আমাৰ এইহঁতকেইটাই খালে, ল'ৰা ছোৱালী মানুহৰ ক'তনো ৰৈ থাকিব মিঠাই চিঠাই বনালে নহয় জানো। গতিকে এয়া চাওক এক লিটাৰ গাখীৰত মই কিমানখিনি পেৰা বনাব পাৰিলোঁ ঘৰতে। এক লিটাৰ গাখীৰত আমাৰ এয়া পেৰা প্ৰায় 17টামানেই হৈছিলেগৈ, কিন্তু ইহঁতে 8-9টামান খালে, গতিকে এইকেইটা আছেগৈ আৰু। পেৰা বনাই কৰি হৈ গ'ল আৰু নন্দিতাও এটা টেষ্টিং কৰিছে, আৰু এটা ভাবিছোঁ মই আপোনালোককো মানে এনেকৈ ভাঙি পেলাই দেখুৱাই দিওঁ। এয়া চাওক পেৰাটো যে বনাইছিলোঁ, এয়া দেখিছেনে কিমান ধুনীয়া হৈছে পেৰাটোৰ ভিতৰতো। এয়া চাওক মজা লাগিছে খাবলৈ। এয়া দেখিলেনে কিমান সহজতে মই পেৰাখিনি বনাব পাৰিলোঁ। আপোনালোকেও যদি এনেকৈ বনোৱা নাই আগতে তেনেহ'লে এবাৰ বনাই চাব আৰু কমেণ্টত জনাব কেনেকুৱা হ'ল আপোনালোকৰ পেৰাখিনি খাবলৈ। তাৰপিছত আৰু আজিলৈ ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰি দিওঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।